Hello dear students, welcome to my channel Edu Commandos. The house, the only one in the entire valley, sat on the crest of a low hill. From this height one could see the river and the field of ripe corn dotted with the flowers that always promised a good harvest. The only thing the earth needed was a downpour, or at least a shower. Throughout the morning, Lencho, who knew his fields intimately, had done nothing else but see the sky towards the northeast. ইয়াত প্ৰথম পেৰাগ্ৰাফটো কৈছে দ্য হাউচ, মানে এটা ঘৰৰ কথা কৈছে আৰু সেই ঘৰটো কাৰ যে সেই ঘৰটো লেঞ্চোৰ। লেঞ্চো হৈছে আমাৰ কাহিনীৰ মুখ্য চৰিত্ৰ আৰু লেঞ্চো এজন ফাৰ্মাৰ, অৰ্থাৎ তেওঁ এজন কৃষক। তো কৈছে যে গোটেই যোনটো ভ্যালি আছে, গোটেই যোনটো জেগা আছে, তাৰ ভিতৰত লেঞ্চোৰ একমাত্ৰ ঘৰ আছে। মানে লেঞ্চোৰ ঘৰটোৱে তাত একমাত্ৰ ঘৰ আৰু সেইটো এটা হিলৰ একেবাৰে শীৰ্ষ অংশ। ক্ৰেষ্ট মানে হৈছে টপ অফ এ হিল, মানে সাপোজ যেনেকৈ পিকচাৰটো দেখুওৱা আছে এটা সৰু এটা পাহাৰ, ইয়াৰ একেবাৰে ওপৰৰ অংশত লেঞ্চোৰ ঘৰটো আছে আৰু সেইটো গোটেই ভ্যালি মানে গোটেই এলেকাটোত তাৰ ঘৰটো একমাত্ৰ ঘৰ আৰু কোনো ঘৰ ওচৰে পাঁজৰে নাই। আৰু কৈছে যে লেঞ্চোৰ ঘৰটো য'ত আছে সেই ঠাইৰ পৰা ৰিভাৰ মানে নদীটো আৰু ক্ৰপ ফিল্ডছ মানে খেতি পথাৰখন ভালদৰে দেখা যায়। আৰু লেঞ্চোৱে কৰ্ণ অৰ্থাৎ গোম ধানৰ খেতি কৰে। তো তাৰ ঘৰটোৰ পৰা সেই গোম ধানৰ খেতি পথাৰখিনি আৰু নদীখন পুৰা ভালভাৱে দেখা যায়। From this height one could see the river and the field of ripe corn dotted with the flowers that always promised a good harvest. And কৈছে যে লেঞ্চোৰ ঘৰৰ পৰা যোনখিনি কৰ্ণ ফিল্ড মানে গোম ধানৰ পথাৰখন দেখা যায়, সেই পথাৰবোৰ এতিয়া গোম ধান হোৱা নাই, সেইবোৰ অকল ফুল হৈছে, মাত্ৰ গোটেই পথাৰখনে সেই গোম ধানৰ ফুলেৰে ভৰি আছে। আৰু যোনবোৰ প্ৰত্যেক বছৰে এটা ভাল উৎপাদন দিয়ে বা এটা ভাল হাৰ্ভেষ্ট দিয়ে, মানে প্ৰত্যেক বছৰে সেই ফুলৰ পৰা ভাল গোম ধান হয় আৰু তাৰ পৰা লেঞ্চোৱে ভালদৰে লাভ কৰিব পাৰে। The only thing the earth needed was a downpour or at least a shower. এতিয়া এটা খেতি পথাৰৰ কাৰণে আটাইতকৈ দৰকাৰী বস্তুটোৱে হৈছে পানী। তো এই পানীৰ কাৰণে বৰষুণৰ দৰকাৰ পৰে। তো লেঞ্চোৰ খেতি পথাৰত ভালভাৱে চলি আছিলে, অকল এটা বস্তু যোনটো মাটিৰ দৰকাৰ আছিলে সেইটো আছিলে ডাউনপোৰ, মানে হৈছে খুব হেভি ৰেইন, মানে বহুত জোৰে জোৰে বৃষ্টি দিয়া, বা যদি জোৰে জোৰে বৃষ্টি নহয় এটলিষ্ট মানে কমচে কম অলপ শ্বাৱাৰ মানে পাতল পাতল বৰষুণ হোৱা। তো লেঞ্চোৱে কৈছে যে তাৰ যোনটো খেতি পথাৰ আছে সেইবোৰ প্ৰত্যেক বছৰে ভাল উৎপাদন দিয়ে, ভাল শস্য দিয়ে, কিন্তু অকল এটাই বস্তু দৰকাৰ, সেইটো হৈছে বৰষুণ, বা যদি বৰষুণো নহয় তেতিয়া কমচে কম পাতল পাতলভাৱে যদি পানীও পৰক, সেইটো তাৰ কাৰণে যথেষ্ট। Throughout the morning, Lencho, who knew his field intimately, had done nothing else but see the sky towards the northeast. এতিয়া লেঞ্চোৰ কথা কৈছে যে থ্ৰুআউট দ্য মৰ্ণিং মানে গোটেই মৰ্ণিঙতে গোটেই ৰাতিপুৱাখিনিয়ে লেঞ্চোৱে একোৱেই কৰা নাই, অকল সি ফিল্ড যোনটো খেতি পথাৰ আছিলে তাৰ মাজত থিয় হৈ কিনে সি নৰ্থ ইষ্ট মানে উত্তৰ পূবফালে চাই আছে। আৰু ইণ্টিমেটলি শব্দৰ অৰ্থ হৈছে যে খুব ক্ল'জ ৰিলেশ্যন থকা, মানে লেঞ্চো যিহেতু তাৰ বেছিভাগ সময় ফিল্ডটোতেই খেতি পথাৰতেই ব্যতীত কৰে, তাকে তাৰ ফিল্ডটোৰ সৈতে তাৰ ৰিলেশ্যনটো খুবেই ক্ল'জ, বহুত ভাল এটা ৰিলেশ্যন আছে। আৰু সেইবাবে সি জানে যে তাৰ ফিল্ডখনৰ অকল এটাই বস্তু এতিয়া দৰকাৰ, সেইটো হৈছে বৰষুণ। তো সেইটোৱে কৈছে যে লেঞ্চো who knew his field intimately had done nothing else but see the sky towards the northeast, মানে লেঞ্চোৱে ৰাতিপুৱা আকাশখনৰ ফালে চাই আছে নৰ্থ ইষ্টৰ ফালে, যে বৰষুণৰ আশা লৈ, যাতে অলপ বৰষুণ হওক তাৰ ফিল্ডবোৰৰ কাৰণে। Now we are really going to get some water, woman. The woman who was preparing supper replied, Yes, God willing. The older boys were working in the field while the smaller ones were playing near the house until the woman called to them all, Come for dinner. ইয়াত কৈছে যে লেঞ্চোৱে আহি কিনে কৈছে যে Now we are really going to get some water, woman. লেঞ্চোৱে তাৰ ৱাইফক কৈছে যে আমি এতিয়া সঁচাই পানী পাব পাৰোঁ, মানে বৰষুণ পাব পাৰোঁ।
কেলে কি হি গৈ কিনে নৰ্থ ইষ্টৰ ফালে চাই আছিলে আকাশখনক আৰু হি ঘূৰি আহি কিনে কৈছে যে সঁচাকৈ হয়তো আমি এতিয়া অলপ বৰষুণ পাব পাৰোঁ The woman who was preparing super replied The wife জনীয়ে super prepare কৰিছিলে মানে ৰাতিৰ ভোজন বনাই আছিলে তাই ৰিপ্লাই দিলে তাই উত্তৰ দিলে যে yes God willing হয় ভগৱানে এতিয়া মুখ তুলি চাই আছে The older boys were working in the field যোনবোৰ ডাঙৰ ল'ৰা আছিলে সেইবোৰ ফিল্ড মানে পথাৰত কাম কৰি আছিলে আৰু যোনবোৰ সৰু ল'ৰা আছিলে সেইবোৰ ঘৰখনৰ ওচৰতে খেলি আছিলে until তেতিয়ালৈকে যে until the woman called to them all come for dinner আৰু তেতিয়াই লেঞ্চৰ ৱাইফে সকলোকে মাতিলে যে come for dinner মানে ৰাতি খোৱাৰ টাইম হৈ গ'ল আৰু সেইকাৰণে চবক মাতি পঠিয়ালে It was during the meal that just as Lencho had predicted big drops of rain began to fall এতিয়া যেতিয়া তেওঁলোকে খাদ্য গ্ৰহণ কৰি আছিলে যেতিয়া তেওঁলোকে ডিনাৰ কৰি আছিলে সেই সময়তে লেঞ্চো যেনেকৈ প্ৰেডিক্ট মানে হৈছে ভৱিষ্যবাণী কৰা লেঞ্চো যেনেকৈ ভৱিষ্যবাণী কৰিছিলে যে আমি হয়তো এতিয়া বৰষুণ পাব পাৰোঁ বা পানী পাব পাৰোঁ সেইদৰে বিগ ড্ৰপছ অফ ৰেইন বিগান টু ফল মানে বৰষুণৰ ডাঙৰ ডাঙৰ টোপাল পৰিবলৈ ধৰিলে In the northeast, huge mountains of cloud could be seen approaching. আৰু নৰ্থ ইষ্ট মানে উত্তৰ পূবৰ ফালে হিউজ মানে ডাঙৰ পাহাৰৰ দৰে ডাঙৰ ডাঙৰ ক্লাউড মানে হৈছে ডাৱৰবোৰ আহি থকা এপ্ৰ'চ কৰি মানে আহি থকা দেখি পাইছিলে দ্য এয়াৰ ৱাজ ফ্ৰেছ এণ্ড চুইট আৰু যোনখিনি বতাহ আহিছিলে সেই সময়ত সেইখিনি বহুতেই ফ্ৰেছ মানে তাজা আৰু চুইট আছিলে মিঠা নিচিনা এটা বতাহ আহিছিলে The man went out for no other reason than to have the pleasure of feeling the rain on his body. আৰু the man মানে লেঞ্চোৱে তেতিয়া বাহিৰলৈ ওলাই যায় অকল এটা কাৰণেই যে সি যে ইমান দিন পিছত যে বৰষুণ দিছে সেই বৰষুণটোক সি নিজৰ শৰীৰেৰে ফিল কৰিব বিচাৰিছিলে অনুভৱ কৰিব বিচাৰিছিলে আৰু তাৰ প্লেজাৰটো মানে তাৰ আনন্দটো অনুভৱ কৰিব পাৰিছিলে যে ইমান দিন পিছত বৰষুণ দিছে And when he returned, he exclaimed, These are not raindrops falling from the sky. They are new coins. The big drops are 10 cent pieces and the little ones are 5s. আৰু যেতিয়া সি ঘূৰি আহিলে লেঞ্চক ঘূৰি আহিলে তেতিয়া সি এক্সক্লেইম কৰিছে এক্সক্লেইমড মানে হৈছে হঠাতে আহি কিনে কোনো কথা জোৰেৰে কোৱা তেতিয়া ঘূৰি আহি কিনে ঘৰত জোৰেৰে কৈছে যে এইবোৰ বৰষুণৰ টোপাল নহয় যোনবোৰ আকাশৰ পৰা পৰিছে এইবোৰ বৰষুণৰ টোপাল নহয় এইবোৰ নতুন কইন হয় বা এইবোৰ নতুন পইচা হয় বুলি কৈছে The big drops are 10 cent pieces and the little ones are 5 মানে যোনবোৰ ডাঙৰ ডাঙৰ টোপাল সেইবোৰ 10 টকাৰ লগত তুলনা কৰিছে লেঞ্চোৱে আৰু যোনবোৰ সৰু সৰু টোপাল সেইবোৰ 5 টকাৰ লগত তুলনা কৰিছে With a satisfied expression he regarded the field of ripe corn with its flowers draped in satin curtain of rain but suddenly a strong wind began to blow and along with the rain very large hailstones began to fall. This truly did resemble new silver coins. The boys, exposing themselves to the rain, ran out to collect the frozen pearls. এতিয়া ইয়াত লেঞ্চোৱে এটা ছেটিছফাইড এটা সন্তুষ্ট ভাৱ মুখত লৈ তাৰ চেহেৰা সন্তুষ্ট ভাৱ দেখা গৈছে আৰু সি তাৰ ফিল্ডখনক তাৰ গোমধানৰ ফিল্ডখনক সি বৰষুণৰ এখন চাদৰে ঢাকি পেলোৱাৰ দৰে সি অনুভৱ কৰিছে সি তাক দেখিছে সেই বস্তুখিনি বাট ছাডেনলি ষ্ট্ৰং উইণ্ড বিগান টু ব্লো কিন্তু হঠাতে এটা বহুত ষ্ট্ৰং উইণ্ড মানে বহুত জোৰেৰে বলা বতাহ বলিবলৈ আৰম্ভ কৰিলে এণ্ড এলং উইথ দ্য ৰেইন ভেৰি লাৰ্জ হেইলষ্ট'নছ বিগান টু ফল আৰু সেই বতাহৰ লগতে ডাঙৰ ডাঙৰ হেইলষ্ট'ন মানে হৈছে শিলাবৃষ্টি যেনেকৈ বৰষুণ দিয়াৰ সময়ত কেতিয়াবা শিল পৰে সেইদৰে যেতিয়া বতাহটো বলিব ধৰিলে তেতিয়া বৰষুণৰ লগত শিল পৰিবলৈ ধৰিলে This truly did resemble new silver coins. এতিয়া লেঞ্চোৱে কৈছে যেতিয়া ইমান জোৰে জোৰে বৰষুণ দিছে আৰু বতাহো বলিছে তেতিয়া লেঞ্চোৱে কৈছে যে এইবোৰ সঁচাকেই নিউ চিলভাৰ নতুন ৰূপৰ পইচাৰ এইবোৰ ৰিচেম্বল কৰে The boys, exposing themselves to the rain, ran out to collect the frozen pearls. আৰু যোনবোৰ ল'ৰাবোৰ আছিলে যোনবোৰে কিছুমান ফিল্ডত কাম কৰি আছিলে কিছুমানে খেলি আছিলে সেই ল'ৰাবোৰে
বাহিৰত ওলাইছে বৰষুণত আৰু তেওঁলোকে যোনবোৰ ফ্ৰ'জেন পাৰ্লছৰ শব্দৰ অৰ্থ হৈছে যে যোনবোৰ শিল পৰিছে সেইখিনি পাৰ্লছ মানে হৈছে মুক্তা সেইখিনি বৰফৰ মুক্তাৰ নিচিনা ধুনীয়া দেখাইছে সেইকাৰণে সেই ল'ৰাবোৰে বৰষুণত ওলাই আহিছে সেইবোৰ কালেক্ট কৰিবলৈ সেইবোৰ জমা কৰিবলৈ It's really getting bad now, exclaimed the man. I hoped it passes quickly. It did not pass quickly. For an hour the hail rained on the house, the garden, the hillside, the cornfield, on the whole valley. The field was white as if covered with salt. Yet লেঞ্চোৱে কৈছে লেঞ্চো জোৰেৰে চিঞৰিছে এক্সক্লেইমড মানে জোৰে হঠাৎকৈ জোৰেৰে চিঞৰিছে যে এইটো সঁচাকৈ এতিয়া বেয়াৰ দিশে গৈছে আই হোপ ইট পাছেছ কুইকলি মই আশা কৰোঁ যে এইটো সোনকালেই যায়গৈ যাতে এই বেয়া সময়টো যাতে সোনকালেই যায়গৈ বৰষুণটো কেলৈ কি বৰষুণৰ লগত শিলো পৰিবলৈ আৰম্ভ কৰিছিলে সেইকাৰণে লেঞ্চো আশা কৰিছে যে যাতে সোনকালে এই শিল পৰাটো বন্ধ হৈ যায় It did not pass quickly. কিন্তু সেইটো নহ'ল লেঞ্চোৱে যেনেকৈ আশা কৰিছিলে সেইটো নহ'ল For an hour, the hail rained on the house, the garden, the hillside, the cornfield, on the whole valley. প্ৰায় এঘণ্টাৰ কাৰণে শিলাবৃষ্টিটো ঘৰৰ ওপৰত তাৰ গাৰ্ডেনখিনিৰ ওপৰত বাগিচাৰ ওপৰত হিল ছাইড মানে যোনখিনি পাহাৰৰ ওচৰ পাজৰ যোনখিনি জেগা আছে হিল ছাইড তাৰ ওপৰত তাৰ গোমধানৰ পথাৰখনত আৰু গোটেই জেগাটোতে হৈছিলে প্ৰায় এঘণ্টাৰ কাৰণে এই শিলাবৃষ্টিটো হৈ আছিলে The field was white as if covered with salt. আৰু যোনখিনি তাৰ গোমধানৰ পথাৰ আছিলে সেইখিনি পুৰা বগা আছিলে যে দেখিলে এনেকৈ লাগিছে যে যেনেকৈ নিমখেৰে গোটেই ফিল্ডখনকে ঢাকি দিয়া হৈছে Not a leaf remained on the trees. The corn was totally destroyed. The flowers were gone from the plants. ইয়াত যেতিয়া হেইলটো পাছ হৈ গ'ল যেতিয়া শিলাবৃষ্টিটো বন্ধ হৈ গ'ল তাৰ পিছৰ অৱস্থাটোৰ কথা কোৱা হৈছে যে কোনো গছতে এটাও পাত নাছিলে আৰু যিমানখিনি তাৰ গোমধান আছিলে সেই সকলোবোৰেই নষ্ট হৈ গৈছিলে আৰু যোনবোৰ গছত ফুল হৈ আছিলে সেই ফুলবোৰো গছৰ পৰা পুৰা নষ্ট হৈ গৈছিলে এই শিলাবৃষ্টিৰ কাৰণে আৰু বতাহৰ কাৰণে লেঞ্চৰ soul was filled with sadness. লেঞ্চৰ আত্মাটো দুখেৰে পুৰা ভৰি যায় কাৰণ তাৰ কৰ্ণখিনি পুৰা নষ্ট হৈ গৈছিলে When the storm had passed, he stood in the middle of the field and said to his sons, A plague of locusts would have left more than this. The hail has left nothing. যেতিয়া সেই শিলাবৃষ্টিটো বন্ধ হৈ গ'ল তেতিয়া লেঞ্চই তাৰ খেতি পথাৰখনৰ মাজত থিয় হৈ কিনে তাৰ ল'ৰাবোৰক কৈছে তাৰ পুত্ৰবোৰক কৈছে যে এটা লুকাটছৰ জাকেও লুকাটছ মানে হৈছে ফৰিং সিহঁতি প্ৰায়ভাগ জাকত ঘূৰে আৰু যোনখিনি শস্য থাকে সেইখিনি নষ্ট কৰি দিয়ে তো এটা ফৰিঙৰ জাকেও হয়তো ইয়াতকৈ কিবা এটা বেছি থ'লেহেঁতেন মানে এটা ফৰিঙৰ জাকেও কিবা এটা থৈচোন গ'লেহেঁতেন কিন্তু এই হেইলে মানে এই শিলাবৃষ্টিটোৱেচোন একোৱে নথ'লে মানে গছত এটাও পাত নাই পুৰা গোমধানৰ পথাৰখনেই নষ্ট হৈ গ'ল গছত এটা ফুল পৰ্যন্ত নাই মানে হেইলটো যিভাৱে নষ্ট কৰিছে এটা ফৰিঙৰ জাকেও হয়তো ইমান নষ্ট নকৰিলেহেঁতেন সেই কথাটো লেঞ্চে বহুতে দুখিতভাৱে তাৰ ল'ৰাবোৰক কৈছে That night was a sorrowful one. সেই ৰাতিটো এটা বহুত বেছি দুখজনক ৰাতি আছিলে কাৰণ সিহঁতৰ চব খেতিপথাৰ নষ্ট হৈ গ'ল All our work for nothing. মানে এজন খেতিয়কে গোটেই বছৰ খেতিত লগায় যাতে সি তাৰ পৰা লাভ কৰিব পাৰে কিন্তু যিমান কষ্ট লেঞ্চই কৰিছিলে সেই গোটেইখিনি বেকাৰ গ'লগৈ কাৰণ তাৰ গোটেই পথাৰখিনিয়ে নষ্ট হৈ গ'ল There's no one who can help us. যিহেতু লেঞ্চৰ ঘৰটো অকল এটাই ঘৰ আছিলে সেই গোটেই ভেলীটোত সেইকাৰণে তাক মানে কোনো হেল্প কৰা নিচিনা তাত নাই তাত কোনো সহায় সি নাপায় বুলি সি ভাবিছে We will all go hungry this year. এইবোৰ লেঞ্চই কৈছে যে আমি এইবছৰ নাখাই কিনে থাকিব লাগিব কাৰণ লেঞ্চৰ এজন কৃষক আৰু সি সেই কৰ্ণফিল্ডৰ ওপৰতে ভিত্তিত আছিলে তো যেতিয়া তাৰ পুৰা গোমধানৰ খেতি পথাৰটোৱে নষ্ট হৈ গ'ল তেতিয়া তাৰ কাৰণে খাবলৈ একো নাই তাৰ ওচৰত টকা নাই তাক হেল্প কৰিবলৈও কোনো নাই But in the hearts of all who lived in the solitary house in the middle of the valley, there was a single hope, help from God. এতিয়া কৈছে যে
সেই সলিটাৰী হাউচ মানে আছে অকলশৰীয়া ঘৰত মানে লেঞ্চৰ কথা কোৱা হৈছে যে লেঞ্চৰ এটা পৰিবাৰৰ সকলোৰে হাৰ্ট মানে মনত এটা এতিয়া অকল আশা আছে এটাই হোপ আছে যে হেল্প ফ্ৰম গড মানে ভগৱানৰ পৰা সহায় কৰা যেনেকৈ আগত লেঞ্চে ক'লে যে কোনো নাই তাৰ যে তাক হেল্প কৰিব পাৰিব তো তেতিয়া সিহঁতে ভাবিছে যে একমাত্ৰ এটাই সিহঁতৰ আশা আছে যে ভগৱানৰ পৰা সহায় Don't be upset. Even though it seems like total loss, remember, no one dies of hunger. এইখিনি কথা লেঞ্চৰ ৱাইফে লেঞ্চক কৈছে যে দুখী নহবা এনেকুৱা লাগিছে যে আমাৰ পুৰাপুৰিয়ে লছ হৈ গৈছে তেন্তেও মনত থবা যে কোনো ভোকত নমৰে That's what they say. No one dies of hunger. তাৰপিছত লেঞ্চৰ ভাবিছে যে মানুহে এনেকেই কয় যে no one dies of hunger কোনো ভোকত নমৰে মানে ভগৱানে কাকো ভোকত থাকিব নিদিয়ে All through the night, Lencho thought only of his one hope, the help of God, whose eyes, as he had been instructed, see everything, even what is deep in one conscience. আৰু সেই গোটেই ৰাতিটোৱে লেঞ্চো অকল তাৰ এটাই আশাৰ কথা ভাবি আছিলে যে দ্য হেল্প অফ গড যে ভগৱানৰ পৰা সহায় পোৱাটো আৰু ভগৱানৰ বিষয়ে অলপ মানে ডিছক্ৰাইব কৰিছে মানে লেঞ্চৰ ধাৰণাটো ইয়াত ডিছক্ৰাইব কৰিছে যে ভগৱানৰ চকু এনেকুৱা যোনবোৰ মানে এনেকৈ নিৰ্দেশ দিয়া হৈছে যে সকলো যাতে চাব পাৰে আনকি এটা মানুহৰ ভিতৰৰ ভাৱনা ৰায় তাকো ভগৱানৰ চকুৱে চাব পাৰে এইখিনি লেঞ্চই কৈছে আৰু কনচাইন্স শব্দৰ অৰ্থ হৈছে এন ইনাৰ চেন্স অফ ৰাইট এণ্ড ৰং মানে মানুহৰ ভিতৰৰ এটা ভাৱনা যে এইটো ঠিক নে এইটো ভুল সেই ভাৱনাটো হৈছে কনচাইন্স Lencho was an ox of a man, working like an animal in the fields, but still now know how to ride. Because Lencho is the ox of a man. Ox of a man মানে হৈছে hard working man. খুব কঠোৰ পৰিশ্ৰম কৰা মানুহ. Working like an animal in the fields. মানে সি যোনখিনি খেতি পথাৰ আছে তাত যেন জন্তুৰ সমান মানে সি কাম কৰিব পাৰে মানে বহুত বেছি হাৰ্ড ৱৰ্কিং সি বহুত বেছি কাম কৰে but still know how to write. মানে কিন্তু তেন্তেও সি লিখিবলৈ জানে The following Sunday, at daybreak, he began to write a letter which he himself would carry to town and place in the mail. It was nothing less than a letter to God. To সেই দেওবাৰে দিনৰ সময়ত ছুটিৰ সময়ত লেঞ্চোৱে এটা চিঠি লিখিবলৈ আৰম্ভ কৰিলে যোনটো সি নিজেই চহৰলৈ লৈ যাব আৰু মেইল বক্সত দি দিব আৰু এই চিঠিটো একোৱেই নাছিলে মাত্ৰ এটা চিঠি আছিলে ভগৱানৰ কাৰণে God, he wrote, if you don't help me, my family and I will go hungry this year. I need 100 pesos in order to sow my fields again and to live until the crop comes because the hailstorm. তাৰপিছত লেঞ্চোৱে চিঠিটো লিখিছে যে গড মানে সি হেডিঙত ভগৱান লিখিছে আৰু লিখিছে যদি তুমি মোক হেল্প নকৰা তেন্তে মোৰ ফেমিলি আৰু মই এইবছৰ ভোকতে থাকিব লাগিব মোক 100 পেছ'ছ আগতে ইউজ কৰা হৈছিলে লেটিন আমেৰিকাত মানে টকাৰে কথা কৈছে টকাৰ আৰু এটা নাম হৈছে পেছ'ছ I need 100 pesos in order to sow my field again. মানে লেঞ্চো ভগৱানক লিখিছে যদি তুমি মোক হেল্প নকৰা তেন্তে মোৰ ফেমিলি আৰু মই এই বছৰ ভোকত থাকিব লাগিব আৰু মোৰ 100 পেছ'ছৰ দৰকাৰ মোৰ ফিল্ডক মোৰ খেলপথাৰত আকৌ বীজ ৰোপণ কৰাৰ কাৰণে আৰু যেতিয়ালৈকে শস্যখিনি নোলায় তেতিয়ালৈকে থাকিবলৈ কাৰণ তাৰ ওচৰত একো পইচা পাতি নাই এতিয়া তাক পুৰা পথাৰখনে নষ্ট হৈ গৈছে সেইকাৰণে ভগৱানৰ পৰা হেল্প বিচাৰিছে আৰু সি লিখিছে যে বিকজ দ্য হেইল ষ্টৰ্ম তাৰপিছত সি কাৰণখিনি লিখি দিলে যে হেইল ষ্টৰ্মে তাৰ গোটেইখিনি ফিল্ড নষ্ট কৰি দিলে তাৰ ওচৰত একো নাই তাক সহায় কৰা কোনো নাই সেইবোৰ কথা সি গডক মানে ভগৱানক লিখি কিনে চিঠি লিখিছে He wrote to God on the envelope, put the letter inside and, still troubled, went to town. এতিয়া লেঞ্চোৱে লিখিলে যোনটো পোষ্ট লেটাৰ হেডিঙত থাকে তাত সি লিখিলে যে টু গড অন দ্য এনভেলপ যোনটো এনভেলপ থাকে এনভেলপটো এইটো হৈছে এনভেলপ তাত সি লিখিলে যে ইয়াত ধৰি লোৱা লিখিলে যে টু গড মানে এই লেটাৰটো ভগৱানৰ কাৰণে পুট দ্য লেটাৰ ইনচাইড লেটাৰটো ভিতৰত থ'লে আৰু ষ্টিল ট্ৰাবল মানে তেতিয়াও অস্থিৰ হৈ আছে আৰু চহৰলৈ গ'ল At the post office, he placed a stamp on the letter
and dropped it into the mailbox. তাৰপিছত সি চহৰলৈ যোৱাৰ পিছত পোষ্ট অফিচলৈ গ'লে তাৰপৰা এটা ষ্টেম্প ল'লে আৰু সেই ষ্টেম্পটো সি লেটাৰ এনভেলপৰ ওপৰত লগালে এইটো হৈছে ষ্টেম্পটো সি এনভেলপৰ ওপৰত লগালে আৰু সেইটোক মেইল বক্সৰ ভিতৰত পেলাই দিলে One of the employees, who was a postman and also helped at the post office, went to his boss laughing heartily and showed him the letter to God. এতিয়া যেতিয়া লেঞ্চয়ে তাৰ লেটাৰটো পোষ্ট অফিচত দি দিলে তাৰপিছত সেই পোষ্ট অফিচৰে এজন কৰ্মচাৰী যোন এজন পোষ্টমেন আছিলে আৰু লগতে পোষ্ট অফিচতো হেল্প কৰিছিলে তেওঁ নিজৰ বছৰ ওচৰত হাঁহি কিনে পুৰা হৃদয়েৰে হাঁহি কিনে গৈছে আৰু তাৰ বছক এই লেটাৰটো দেখুৱাইছে যোনটো লেঞ্চয়ে লিখিছিলে ভগৱানৰ কাৰণে Never in his career as a postman had he known that address. তেতিয়া পোষ্টমানজনে কৈছে যে তাৰ ইমান দিনৰ অভিজ্ঞতাত ইমান দিনৰ কেৰিয়াৰত সি আজিলৈকে এই এড্ৰেছটো জনা নাই অৰ্থাৎ ভগৱানৰ এড্ৰেছটো সি এতিয়ালৈকে জনা নাই সেইটো ধেমালি কৰে হাঁহি কিনে কৈছে সেই কথাটো The postmaster, a fat, amiable fellow, also broke out laughing. But almost immediately he turned serious and tapping the letter on his desk, commented, What faith! I wish I had the faith of the man who wrote this letter, starting up a correspondence with God. এটা যে পোষ্টমাষ্টাৰ আছিলে তাৰ কথা কোৱা হৈছে মানে পোষ্টমেনজনৰ বছ তাৰ কথা কোৱা হৈছে তেওঁ এজন ফেট আৰু এমিয়েবল মানে হৈছে বন্ধুত্বপূৰ্ণ মানে খুব ফ্ৰেণ্ডলি মানুহ আছিলে তেওঁ হঠাৎকৈ হাঁহি উঠিলে বহুত বেছিভাৱে হাঁহিলে পোষ্টমাষ্টাৰৰ কথা শুনি কিন্তু হঠাতেই মানে ইমিডিয়েটলি লগে লগে সি চিৰিয়াছ হৈ গ'ল আৰু চিঠিখনক তেওঁ ডেস্কত থৈ কিনে সি ক'লে যে হোৱাট ফেথ কি বিশ্বাস I wish I had the faith of the man who wrote this letter. তেওঁ কৈছে যে মোৰো যাতে এনেকুৱাই মই আশা কৰিছোঁ যাতে মোৰো যাতে এনেকুৱাই বিশ্বাস থাকে যেনেকৈ এই মানুহজনৰ আছে যোনজনে এই লেটাৰটো লিখিছে ষ্টাৰ্টিং আপ এ কৰেছপণ্ডেঞ্চ উইথ গড মানে আৰম্ভণিত গডৰ নাম দি কিনে মানুহজনে লিখিছে মানে তাৰ কিমান ফেথ আছে ভগৱানৰ প্ৰতি আৰু সেই বস্তুটো দেখি পোষ্টমেনজন খুব টাচড হৈছে তো অনুভৱ কৰিছে যে সেই মানুহজন কিমান বেছি বিশ্বাস কৰে ভগৱানক So, in order not to shake the writer's faith in God, the postmaster came up with an idea, answered the letter. যেতিয়া পোষ্টমাষ্টাৰজনে লেটাৰটো পঢ়ি কিনে অনুভৱ কৰিলে যে ৰাইটাৰ অৰ্থাৎ লেঞ্চো ভগৱানৰ প্ৰতি কিমান অগাধ বিশ্বাস আছে তেতিয়া তেওঁ ভাবিলে যে এইভাৱে লেঞ্চৰ বিশ্বাসটো ভঙা উচিত নহ'ব তো সেইকাৰণে যাতে লেঞ্চৰ বিশ্বাসটো নাভাঙে ভগৱানৰ ওপৰৰ পৰা পোষ্টমাষ্টাৰজনে এটা সলিউশ্যন উলিয়ালে এটা আইডিয়া উলিয়ালে যে এনচাৰ দ্য লেটাৰ মানে চিঠিটোৰ উত্তৰ দিব বাট when he opened it was evident that to answer it he needed something more than goodwill, ink and paper. কিন্তু যেতিয়া পোষ্টমাষ্টাৰজনে লেটাৰটো খুলিলে তেতিয়া এইটো স্পষ্ট আছিলে এভিডেণ্ট মানে হৈছে স্পষ্ট ক্লিয়াৰ যে এই লেটাৰটো উত্তৰ দিবলৈ অকল সি ভাল চিন্তা চিয়াহী আৰু কাগজে নালাগে তাতকৈ বেছি কিবা লাগিব But he stuck to his resolution. He asked for money from his employees. He himself gave a part of his salary. And several friends of his were obliged to give something for an act of charity. কিন্তু যোনজন পোষ্টমাষ্টাৰ আছিলে তেওঁ নিজৰ সলিউশ্যনটো তেওঁ নিজৰ সমাধানটোৰ ওপৰতে দৃঢ় থাকিলে তেওঁ তাৰ এমপ্লয়বোৰৰ পৰা পইচা বিচাৰিলে সি নিজৰ চেলাৰীৰ পৰাও এভাগ দিলে আৰু তেওঁৰ বহুতো বন্ধু বান্ধৱেও তেওঁক পইচা দি সহায় কৰিলে যাতে ৰাইটাৰজনৰ ফেথটো নাভাঙে It was impossible for him to gather together the 100 pesos, so he was able to send the farmer only a little more than half. কিন্তু পোষ্টমাষ্টাৰজনৰ কাৰণে সেই পুৰা 100 পেছ'ছ যোনটো লেটাৰটোত লিখিছিলে যে তাৰ 100 পেছ' দৰকাৰ আছিলে কিন্তু 100
পেছ'ছ তাৰ কাৰণে মানে জমা কৰাটো প্ৰায় অসম্ভৱ আছিলে সেইকাৰণে সি আধাতকৈ অলপ বেছিহে লেঞ্চলৈ পঠিয়াব পাৰিলে He put the money in the envelope addressed to Lencho and with a letter containing only a single word as a signature God তাৰপিছত সি সেই পইচাখিনি এনভেলপত দিলে তাৰপিছত তাৰ ওপৰত লেঞ্চো এড্ৰেছটো লিখিলে আৰু তাৰ ভিতৰত এটা চিঠি দি দিলে য'ত অকল এটাই শব্দ আছিলে এটা চিগনেচাৰ আছিলে এটা হস্তাক্ষৰ আছিলে যে গড যাতে লেঞ্চোৱে ভাবে যে সেই চিঠিখন গডৰ পৰা আহিছে ভগৱানে তাক পঠিয়াইছে সেই টকাখিনিও ভগৱানেই তাক পঠিয়াইছে The following Sunday, Lencho came a bit earlier than usual to ask if there was a letter for him. তাৰ পিছৰ দেওবাৰে লেঞ্চো অলপ সোনকালে আহিলে বেলেগ দিনতকৈ এইটো সুধিবলৈ যে তাৰ কাৰণে কি কোনো চিঠি আছে It was the postman himself who handed the letter to him while the postmaster, experiencing the contentment of a man who had performed a good deed, looked on from his office. তাৰপিছত পোষ্টমেনজনে যোনজন পোষ্টমেনে সেই এনভেলপটো দেখি হাঁহি হাঁহি আহিছিলে সেই পোষ্টমেনজনেই লেঞ্চো হাতত সেই লেটাৰটো ধৰাই দিলে আৰু যোনজন পোষ্ট মাষ্টাৰ আছিলে তেওঁ নিজৰ অফিচৰ পৰা সেইখিনি চাই আছিলে আৰু এটা ভাল ছেটিছফেকশ্যন কণ্টেণ্টমেণ্ট মানে হৈছে ছেটিছফেকশ্যন মানে সন্তুষ্ট এটা ভাৱ লৈ কিনে সি লেঞ্চোৰ ফালে চাই আছিলে কাৰণ তেওঁ এটা ভাল কাম কৰিছে তাৰ সেইটো এক্সপিৰিয়েঞ্চ লৈ আছিলে Lencho showed not the slightest surprise on seeing the money. Such was his confidence. But he became angry when he counted the money. Lencho অলপো surprise মানে আশ্চৰ্য নহ'ল সেই টকাখিনি চাই কিনে কাৰণ সি পুৰা কনফিডেঞ্চ আছিলে যে ভগৱানে তাৰ সহায় কৰিবই কিন্তু সি খঙাই গ'ল যেতিয়া সি টকাখিনি গন্তি কৰিলে God could not have made a mistake. Nor could he have denied Lencho what he had requested. তাৰপিছত লেঞ্চো মনে মনে ভাবিছে যে ভগৱানে চোন কোনো ভুল কৰিব নোৱাৰে আৰু তেওঁ লেঞ্চো যদি বিচাৰিছে সেইটো ডিনাইও কৰিব সেইটো অস্বীকাৰো কৰিব নোৱাৰে কাৰণ পোষ্টমাষ্টাৰজনে পূৰা 100 টকা গোটাব পৰা নাছিল সেইকাৰণে তেওঁ অলপ আধাতকৈ অলপ বেছিয়ে দিছিল সেই পানীখিনি যেতিয়া লেঞ্চোৱে পালে তেতিয়া সি খঙাই গ'ল যে পূৰা 100 টকা কেলে নাই ভগৱানে চোন মিষ্টেক কৰিব নোৱাৰে আৰু তেওঁ লেঞ্চো যদি বিচাৰিছে সেইটো অস্বীকাৰো কৰিব নোৱাৰে তেন্তে টকাখিনি কেলে কম হ'ল সেইটো কথা ভাবি লেঞ্চো খঙাই গৈছিল Immediately, Lencho went up to the window to ask for paper and ink. On the public writing table, he started to write, with much wiggling of his brow, caused by the effort he had to make to express his ideas. When he finished, he went to the window to buy a stamp, which he licked and then affixed to the envelope with a blow of his fist. তাৰপিছত লগে লগে লেঞ্চো খিৰিকীৰ ওচৰলৈ গ'ল আৰু কাগজ আৰু চিয়াহী বিচাৰিলে তাৰপিছত যোনটো পাব্লিক ৰাইটিং টেবল যোনটো মানুহৰ কাৰণে লিখিবলৈ টেবুল থাকে তাত গ'ল আৰু সি লিখিবলৈ আৰম্ভ কৰিলে উইথ মাছ উইগলিং অফ হিজ ব্ৰো মানে তাৰ আইব্ৰ'টো সি বেছি উইগল কৰি আছিলে উইগলিং মানে হৈছে স্মল ৰিজেছ অন ফেচ মানে যেতিয়া কপালৰ ওপৰত বয়সস্থ মানুহৰ যোনবোৰ ৰেখাৰ দৰে চিন ওলাই আহে সেইটো কয় উইগলিং তো সি নিজৰ আইডিয়াবোৰক চিঠিটোত লিখিবলৈ সি বেছিকৈ উইগল কৰি আছিলে আৰু যেতিয়া ফিনিছ লিখি কিনে শেষ হ'ল সি আকৌ খিৰিকীৰ ওচৰলৈ গ'ল এটা ষ্টেম্প কিনিবলৈ যোনটো সি লিক্ট কৰিলে চেলেকিলে আৰু এনভেলৰ ওপৰত লগাই দিলে উইথ এ ব্ল' অফ হিজ ফেচ তাৰপিছত সি ফু মাৰি কিনে সেইটো এনভেলপটো লগাই দিলে The moment the letter fell into the mailbox, the postmaster went to open it. যেতিয়া লেটাৰটো লেঞ্চৰ মেইল বক্সত পেলাই দিলে তাৰ লগে লগেই পোষ্টমাষ্টাৰজনে সেইটো খুলিবলৈ গ'ল It said, God, of the money that I asked for, only 70 pesos reached me. Send me the rest, since I need it very much. But don't send it through the mail, because the post office employees are a bunch of crooks. Lencho. তাৰপিছত যোনটো লেটাৰ ছেকেণ্ড লেটাৰো লিখিলে তাত সি লিখিলে যে ভগৱান তুমি যোনখিনি মোক পইচা পঠিয়াইছিলা মাত্ৰ 70 পেছছ মানে 70 টকাহে মই পাইছোঁ মোক প্লিজ বাকীখিনিও পঠিয়াই দিয়া কাৰণ মোৰ সেইখিনি বহুত বেছি দৰকাৰ
কিন্তু মোক টকাখিনি মেইল মানে পোষ্ট অফিচৰ থ্ৰুদি নপঠিয়াবা কাৰণ যোনবোৰ পোষ্ট অফিচৰ কৰ্মচাৰী আছে সেইবোৰ এটা বাঞ্চ অফ ক্ৰুক মানে হৈছে যে হুকড ষ্টাফ মানে এনেকুৱা ষ্টাফ যোনবোৰে হট নহয় সিহঁতি লেঞ্চোৱে ভাবিছে যে সি 100 টকা বিচাৰিছিলে কিন্তু তাৰ বদলি সি মাত্ৰ 70 পেছ'ছ পাইছে হ'ব পাৰে যে তাৰ ধাৰণা মতে যে পোষ্ট অফিচ এমপ্লয়বোৰে বাকী টকাখিনি লৈ ল'লে সেইকাৰণে সেই চিঠিটো লিখিছে যে ভগৱানক যাতে নেক্সট টাইম যেতিয়া ভগৱানে তাক টকাখিনি পঠিয়াব তেতিয়া যাতে পোষ্ট অফিচৰ পৰা নপঠিয়ায় কাৰণ পোষ্ট অফিচৰ কৰ্মচাৰীবোৰ চল হয় বা অহৎ হয় কিন্তু আচলতে কি হৈছিলে যে পোষ্ট অফিচৰ এমপ্লয়বোৰে চবে নিজৰ পইচা মিলাই কিনে লেঞ্চক দিছিলে কিন্তু লেঞ্চই কি উল্টাই ভাবিলে যে সিহঁতে পোষ্ট অফিচৰ কৰ্মচাৰীবোৰেহে তাৰ পইচাবোৰ লৈছে ইয়াতে আমাৰ আজিৰ ভিডিঅ'টো সমাপ্ত হৈছে আপোনালোকৰ যদি পাঠটোত কোনো ধৰণৰ ডাউট থাকে তেন্তে নিশ্চয় আমাক কমেণ্টত জনাব তাৰোপৰি আপোনালোকৰ যদি আমাৰ চেনেলটোৰ বাবে কোনো ধৰণৰ উপদেশ থাকে সেই বিষয়ে নিশ্চয় কমেণ্ট কৰিব থেংক ইউ